মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ তৃতীয় শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেচন নম্বৰ 5 লিটল ৰেইনড্ৰপছ নামৰ লেচনটিৰ এক্টিভিটি নম্বৰ যি 12 আছে দ্য টেইলৰ বাৰ্ড এণ্ড দ্য ফাৰ্মাৰ সেই ষ্টৰিটোৰ কুৱেশ্যন আনচাৰবোৰ লৈ আহিছোঁ অৰ্থাৎ এক্টিভিটি নম্বৰ 14। তোমালোকৰ নম্বৰ এই কুৱেশ্যন আছে হু বিল্ড এ নেষ্ট ইন দ্য পেডি ফিল্ড। পেডি ফিল্ডটোত বা পথাৰত কোনে বাঁহ সাজিছিল? ইয়াৰ আনচাৰ হ'ব এ টেইলৰ বাৰ্ড বিল্ড এ নেষ্ট ইন দ্য পেডি ফিল্ড। এটা পাতহীয়া চৰায়ে পথাৰত বাঁহ সাজিছিল, ধাননি পথাৰত। নেক্সট নম্বৰ বি হু কেম টু দ্য পেডি ফিল্ড এণ্ড উইথ হুম। ধাননি পথাৰলৈ কোন আহিছিল আৰু কাৰ লগত আহিছিল? ইয়াৰ আনচাৰ হ'ব দ্য ফাৰ্মাৰ কেম টু দ্য পেডি ফিল্ড উইথ হিজ ৱাইফ। ধাননি পথাৰখনলৈ খেতিয়কজন তেখেতৰ ঘৈণীয়েকৰ সৈতে আহিছিল। নেক্সট নম্বৰ চি কুৱেশ্যন টুমৰো আই উইল গ' টু মাই নেইবাৰ্ছ হাউচ হু ছেইড। কাইলৈ মই মোৰ ওচৰ চুবুৰীয়াৰ ঘৰলৈ যাম, কোনে কৈছিল এই কথাষাৰ? ইয়াৰ আনচাৰ হ'ব দ্য ফাৰ্মাৰ ছেইড দিছ। খেতিয়কজনে এই কথাষাৰ কৈছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো কেনে পালা? ভাল লাগিলে লাইক এটা কৰিবা, শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত, আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা। দ্য টেইলৰ বাৰ্ড এণ্ড দ্য ফাৰ্মাৰ ষ্টৰিটো যদি অসমীয়াত জানিব বিচাৰা তেন্তে এই ভিডিঅ'টিৰ ডিছক্ৰিপশ্যন বক্সত লিংক আছে, তোমালোকে চাই ল'ব পাৰিবা। আৰু লগতে লিটল ৰেইনড্ৰপছ পাঠটিৰ বাকী যিবোৰ এক্টিভিটি আছে এই সকলো এক্টিভিটিৰ ভিডিঅ'ৰ লিংক এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে, তোমালোকে চাই ল'বা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।